বন্ধুবান্ধীসকল, বৰ্তমান বেহাৰবাৰী আউটপষ্ট ধাৰাবাহিকখনত এটি নতুন চৰিত্ৰ আপোনালোকে দেখিবলৈ পাই আছে। হয়, বদ্ৰিৰ চৰিত্ৰত আপোনালোকে অভিনয় কৰা এই যুৱকজনৰ বিষয়ে আজিৰ এই ভিডিঅ'টোত জানিব পাৰিব। যদি জানিব বিচাৰে তেনেহ'লে ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণকৈ। বন্ধুবান্ধীসকল, বদ্ৰিৰ প্ৰকৃত নাম হৈছে বৈকুণ্ঠ প্ৰিন্স পাঠক। এওঁৰ জন্ম হৈছিল লখিমপুৰৰ নাওবৈচাত 1991 চনৰ 10 ডিচেম্বৰ তাৰিখে। শিক্ষাগত অৰ্হতাৰ কথা ক'বলৈ গ'লে বৈকুণ্ঠই ইঞ্জিনিয়াৰিং পাছ কৰিছে। স্কুলীয়া শিক্ষা আৰম্ভ কৰিছিল লখিমপুৰৰ শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ পৰা। তেখেতে বহুতো অসমীয়া ধাৰাবাহিকৰ লগতে ভিডিঅ' গানতো অভিনয় কৰি আহিছে। বৰ্তমান তেখেতৰ পৰিয়ালত আছে মাক দেউতাক। মাকৰ নাম মীনা পাঠক আৰু দেউতাক মোহন পাঠক। আপোনালোকক জনাওঁ যে বৈকুণ্ঠ বিয়া পাশত আবদ্ধ হৈছে। এয়া তেখেতৰ পত্নী, নাম পৰিণীতা টাইড। বন্ধু বান্ধৱীসকল, আপোনালোকে বেহাৰবাৰী আউটপষ্ট ধাৰাবাহিকখনত দেখা এই নতুন চৰিত্ৰটিক কেনেকুৱা পাইছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। পুনৰ নতুন ভিডিঅ'ত লগ পাম, তেতিয়ালৈ লৈছোঁ বিদায়।